এবাৰ দিম থৰতে দেখ বিদেশৰ বাতৰি আহক চাওঁ কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈ বাতৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ব্ৰিটিছ প্ৰধানমন্ত্ৰী বৰিছ জনছনৰ মাজৰ গুৰুত্বপূৰ্ণ বৈঠক COP26 সম্মিলনৰ সমান্তৰালভাৱে অনুষ্ঠিত হ'ল এই বিশেষ বৈঠক সন্তাস আৰু বিচ্ছিন্নতাবাদীৰ যুঁজাৰ বাবে সংকল্প হ'ল দুই দেশে এই বিশেষ বৈঠকত দুই দেশৰ মুৰব্বীয়ে আলোচনা কৰে বৰ্ধিত সন্তাসবাদ সমস্যাৰ বিষয়ে দুই প্ৰধানমন্ত্ৰীৰ বৈঠকত তথ্য প্ৰকাশ কৰিলে ভাৰতৰ বৈদেশিক 2070 চনত ভাৰতৰ বায়ু প্ৰদূষণৰ হাৰ হ'ব নেট জিৰ' অৰ্থাৎ প্ৰদূষণ মুক্ত হ'ব ভাৰতবৰ্ষ এই বৃহৎ ঘোষণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী স্কটলেণ্ডৰ গ্লাছগ'ত অনুষ্ঠিত জলবায়ু পৰিৱৰ্তনৰ COP26 শীৰ্ষ সন্মিলনত এই ঘোষণা মোদীৰ প্ৰায় 120খন বিশ্বৰ নেতাৰ এক গুৰুত্বপূৰ্ণ আলোচনাৰ সময়তে এই ঘোষণা কৰে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অৱশ্যে ভাৰতৰ এই লক্ষ্যত উপনীত হোৱাৰ বাবে মোদীয়ে সহায় বিচাৰিলে বিশ্বৰ ধনী দেশসমূহৰ পৰা পেৰিছ জলবায়ু চুক্তি ভংগ কৰাৰ বাবে ক্ষমা বিচাৰিলে মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেনে তেওঁৰ পূৰ্বসূৰী প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে ভংগ কৰিছিল পেৰিছ চুক্তি সোমবাৰে গ্লাছগ'ত অনুষ্ঠিত আন্তৰ্জাতিক জলবায়ু সন্মিলনৰ মঞ্চৰ পৰাই ট্ৰাম্পে কৰা ভুলৰ বাবে ক্ষমা প্ৰাৰ্থনা কৰিলে বাইডেনে ৰাষ্ট্ৰপতি বাইডেনে কয় যে পূৰ্বৰ মাৰ্কিন প্ৰশাসনে কৈ থৈ যোৱা এই ভুলৰ বাবে বৰ্তমানৰ মাৰ্কিন ৰাষ্ট্ৰপতি হিচাপে মই অতিকৈ লজ্জিত উল্লেখযোগ্য যে গ্লাছগ'ত অনুষ্ঠিত জলবায়ু সন্মিলনত যোগদান কৰিছে বিশ্বৰ 120খনকৈ ৰাষ্ট্ৰৰ প্ৰতিনিধিয়ে পাঞ্জাৱৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অমৰিন্দৰ সিঙৰ বিস্ফোৰণ ৰাহুল গান্ধী প্ৰিয়ংকা গান্ধী আৰু ছোনিয়া গান্ধীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ গান্ধী পৰিয়ালৰ বিৰুদ্ধে বিভিন্ন অভিযোগ উত্থাপন কৰিলে অমৰিন্দৰ সিঙে আৰু তেওঁ আনুষ্ঠানিকভাৱে কংগ্ৰেছ দল ত্যাগ কৰাৰ কথা ঘোষণা কৰিলে লগে লগে ঘোষণা কৰিলে তেওঁ এক নতুন ৰাজনৈতিক দল গঠন কৰিব অমৰিন্দৰ সিঙৰ নতুন দলৰ নাম পাঞ্জাৱ লোক কংগ্ৰেছ ইয়াৰ পূৰ্বে টুইটাৰত আপলোড কৰে তেওঁ নিজৰ পদত্যাগ পত্ৰ তাৰোপৰি ৰাহুল গান্ধীয়ে নবজিৎ সিং সিদ্ধুৰ পক্ষ লোৱা বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰিলে পাঞ্জাৱৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে অৱশেষত ঘোষণা কৰা হ'ল নেট পৰীক্ষাৰ ফলাফল চিকিৎসা বিজ্ঞান শিক্ষাৰ নামভৰ্তিৰ বাবে জৰুৰী এই নেট বোম্বে উচ্চ ন্যায়ালয়ত এটা গোচৰৰ বাবে বিলম্ব হৈছিল ফলাফল ঘোষণাৰ ক্ষেত্ৰত দুগৰাকী ছাত্ৰই পুনৰ পৰীক্ষাৰ বাবে আবেদন কৰিছিল বোম্বে উচ্চ ন্যায়ালয়ত অৱশেষত সৰ্বোচ্চ ন্যায়ালয়ৰ হস্তক্ষেপত ঘোষণা হ'ল নেটৰ ফলাফল লগে লগে অন্ত পৰিল 16 লাখ ছাত্ৰ ছাত্ৰীৰ দীঘলীয়া অপেক্ষা জম্মু কাশ্মীৰত গঠন হ'ল এক নতুন অনুসন্ধানকাৰী সংস্থা উগ্ৰপন্থী সম্বন্ধীয় ঘটনাসমূহ ক্ষিপ্ৰ অনুসন্ধানৰ বাবে গঠন হ'ল ষ্টেট ইনভেষ্টিগেশ্যন এজেঞ্চি উগ্ৰপন্থী তথা হিংসাত্মক কাৰ্যকলাপৰ সকলো সংঘটিত ঘটনাসমূহৰ অনুসন্ধান কৰিব এই অনুসংগঠনটোৱে জম্মু কাশ্মীৰৰ নিয়াৰ লোকেল এজেঞ্চিৰূপে কাম কৰিব চি আই ডি বিভাগৰ প্ৰাক্তন সঞ্চালক এগৰাকীয়ে দায়িত্ব গ্ৰহণ কৰিব এই নতুন সংস্থাটো পুনৰ ক্ৰিকেট ফিল্ডত দেখিবলৈ পোৱা যাব যুৱৰাজ সিঙক ইনষ্টাগ্ৰামৰ এটা পোষ্টত ক্ৰিকেটৰ সমৰ্থকে উল্লেখ কৰিছে এই কথা লগে লগে ভাইৰেল হৈ পৰিছে এই পোষ্ট একালৰ ক্ৰিকেট অনুৰাগীৰ নয়নৰ মণি যুৱৰাজ সিঙৰ মতে 2022 চনৰ ফেব্ৰুৱাৰী মাহত তেওঁ উভতিব পুনৰ ক্ৰীড়াংগনলৈ দুবছৰ পূৰ্বে ক্ৰিকেটৰ অৱগ্ৰহণ গ্ৰহণ কৰিছিল মাৰমুখী বেটাৰ যুৱৰাজ সিঙে অৱশ্যে কোন দলৰ হৈ খেলিব সেই কথা এতিয়াও প্ৰকাশ কৰা নাই খেলুৱৈগৰাকীয়ে হয়তো IPLত যোৱাৰ ইংগিত দিছে তেওঁ ৰাষ্ট্ৰপতি দুৱাৰ পালে ASR কংগ্ৰেছ আৰু TDPৰ সংঘাতে অন্ধ্ৰপ্ৰদেশত তুংগত উঠিছে দুই ৰাজনৈতিক দলৰ সংঘাত মঙলবাৰে শাসিত ASR আৰু কংগ্ৰেছৰ এটা দলে সাক্ষাৎ কৰে ৰাষ্ট্ৰপতিক ড্ৰাগছ আন কুচকাণ্ড সন্দৰ্ভত বৰ্তমানো সৰব NCP নেতা নবাব মালিক নবাব মালিকে পুনৰ আক্ৰমণাত্মক হৈ উঠিছে NCPৰ তদন্তকাৰী বিষয়া সমীৰ ৱাংখেৰৰ বিৰুদ্ধে নবাব মালিকৰ অভিযোগতে তদন্তকাৰী বিষয়াগৰাকীয়ে পৰিধান কৰে 70,000 টকাৰ মূল্যৰ চোলা আৰু 50 লাখ টকাৰ মূল্যৰ ঘড়ী উল্লেখযোগ্য যে নবাব মালিকে ধন দাবীৰ অভিযোগ আনিছিল ৱাংখেৰৰ বিৰুদ্ধে তাৰোপৰি ষড়যন্ত্ৰমূলকভাৱে শ্বাহৰুখ খানৰ পুত্ৰ আৰিয়ান খানক গ্ৰেপ্তাৰ কৰাৰ অভিযোগ আনিছিল মালিকে ৱাংখেৰৰ বিৰুদ্ধে চীনৰ বাণিজ্যিক মন্ত্ৰীৰ সকিয়নি দেশ পাখিলৈ চীনৰ সকলো নাগৰিকলৈ আহ্বান পৰ্যাপ্ত পৰিমাণৰ অত্যাৱশ্যকীয় সামগ্ৰী মজুত কৰি ৰখক তাৰোপৰি চৰকাৰেও যাতে খাদ্য সামগ্ৰীসমূহ মজুত ৰাখে তাৰ বাবে আহ্বান জনাইছে বাণিজ্যিক মন্ত্ৰীগৰাকীয়ে চীনৰ প্ৰবল বৰষুণৰ পৰিপ্ৰেক্ষিতত জাৰি কৰা হৈছে এই বিশেষ জাননী ফলস্বৰূপে ধাৰণা কৰা হৈছে চীনত হ'ব পাৰে প্ৰলয়ংকাৰী বানপানী তাৰোপৰি কৰোনা পৰিস্থিতিত চীনত পৰিলক্ষিত হৈছে দাম বৃদ্ধি ৰাজধানী বেইজিঙতো কৰোনাৰ প্ৰভাৱ প্ৰত্যক্ষভাৱে পৰিছে সমগ্ৰ প্ৰক্ৰিয়াটোত
হাৰিয়ানাৰ এটা মধ্যবিত্ত পৰিয়ালৰ ছোৱালী পূজা যাদৱ নিজৰ মেধাৰ বলত বিদেশত উচ্চ পদস্থ চাকৰি লাভ কৰিছিল পূজাই কিন্তু দেশৰ কিবা এটা কৰাৰ সপোন লৈ তেওঁ উভতি আহিল স্বদেশলৈ লক্ষ্য ইউপিএসসি পৰীক্ষা কানাডা আৰু জাৰ্মানীৰ উচ্চ পদবীত চাকৰি কৰি অহা পূজাই প্ৰস্তুতি চলালে ইউপিএসসিৰ বাবে আৰু তেওঁ স্থান দখল কৰিবলৈ সক্ষম হ'ল ২০১৮ চনত আইপিএছ বিষয়া হিচাপে নিযুক্তি লাভ কৰিলে পূজাই কিন্তু পূজা যাদৱৰ জীৱনৰ সংগ্ৰাম সঁচাকৈ প্ৰেৰণাদায়ক এম টেক অধ্যয়নৰ সময় ৰিচিষ্টনিষ্ট হিচাপে কাম কৰিছিল পূজাই পৰিয়ালৰ আৰ্থিক অৱস্থা দুৰ্বল হোৱাৰ বাবে ঘৰে ঘৰে টিউচন কৰি পইচা আহৰণ কৰিছিল পূজাই আৰু আজিৰ তাৰিখত তেওঁ এগৰাকী ভাৰতীয় প্ৰশাসনিক বিষয়া